পরীক্ষাৰ ফলাফল সেবা আছে কাউন্সিল আছে ছাত্ৰৰ কামটো পঢ়াৰ কামে চৰম অনিশ্চয়তাত মেট্ৰিক আৰু এইচ এছ পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা হ'ব পৰীক্ষাৰ ফলাফল ইয়াৰ উত্তৰ নাই শিক্ষামন্ত্ৰীৰ হাতত ইপিনে এইচ এছ প্ৰথম বৰ্ষৰ পৰীক্ষাৰ্থীৰ বাবে শিক্ষামন্ত্ৰীৰ এক বিশেষ পৰামৰ্শ কিন্তু সম্পূৰ্ণ খবৰ জনাৰ আগতে তোমালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যাতে সেৱা আৰু শিক্ষা সংসদৰ কোনো আপডেট কেতিয়াও মিছ নহয়। আচলতে মেট্ৰিক আৰু এইচ এছ চূড়ান্ত পৰীক্ষাৰ ফলাফল কোন তাৰিখত ঘোষণা হ'ব এই ক্ষেত্ৰত সেৱা আৰু শিক্ষা সংসদে গ্ৰহণ কৰিব পৰা নাই কোনো সিদ্ধান্ত। উত্তৰ নাই শিক্ষামন্ত্ৰীৰ হাতত। পৰীক্ষাৰ ফলাফল সেৱা আছে কাউন্সিল আছে দুয়োটাই হ'ল স্বায়ত্তশাসিত প্ৰতিষ্ঠান গতিকে তেওঁলোকে সিদ্ধান্ত লৈ সঠিক সময়তে ঘোষণা কৰিব। ইপিনে এইচ এছ প্ৰথম বৰ্ষৰ এটা পৰীক্ষাৰ বাবে তিনিবাৰকৈ দিন ঘোষণা কৰা হ'ল তাৰপিছতো কোনোবাই পৰীক্ষা দিব পাৰিব আৰু কোনোবাই পৰীক্ষা দিবলৈ নাপাব। লগতে এইচ এছ প্ৰথম বৰ্ষৰ পৰীক্ষা দেৰিকৈ অনুষ্ঠিত হোৱাৰ বাবে মাত্ৰ ছমাহ পৰিয়েই দ্বিতীয় বৰ্ষৰ পৰীক্ষাত বহিব লগা হ'ব বুলি শিক্ষাৰ্থীসকলে প্ৰকাশ কৰা চিন্তা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। ছাত্ৰটো অধ্যয়নৰ বাহিৰেতো বেলেগ কাম নাই, ছাত্ৰ নাং অধ্যয়নং তপ, তেওঁলোকে পঢ়ি থাকক, যিদিনা পৰীক্ষা হ'ব।